পৰ্বজোৰাৰ আলুপাৰা গাঁৱত বনৰীয়া হাতীৰ সন্ত্ৰাস শেহতীয়াকৈ বিগত সাত আঠ মাহ ধৰি বি টি আৰ কোকৰাঝাৰ জিলাৰ পৰ্বতজোৰা বন সংমণ্ডল কাৰ্যালয়ৰ বিভিন্ন অঞ্চলত খাদ্যৰ অভাৱত বনাঞ্চল এৰি বড়ো অধ্যুষিত অঞ্চলত সন্ত্ৰাস চলাই থকাৰ অভিযোগ সততে উত্থাপিত হৈ থকাৰ সময়তে শনিবাৰে নিশা পৰ্বতজোৰা মহকুমাৰ আলুপাৰা গাঁৱত থকা একমাত্ৰ শিক্ষা প্ৰতিষ্ঠান আলুপাৰা এম স্কুলৰ ৰান্ধনী গৃহ ভাঙি ভঁৰালত থকা দুপৰীয়াৰ আহাৰৰ চাউল সা সৰঞ্জামৰ লগতে গাঁওখনৰ গাঁওবুঢ়া সুৰেশ বসুমতাৰীৰ বাসগৃহকে আদি কৰি কেইবাটাও বাসগৃহ ক্ষতিসাধন কৰি গাঁওখনত এক আতংকময় পৰিৱেশৰ সৃষ্টি কৰিছে ইফালে বনৰীয়া হাতীৰ মুক্ত বিচৰণ প্ৰত্যক্ষ কৰি সাধাৰণ ৰাইজ তীব্ৰ আতংকত উদাগৰে নিশা যাপন কৰা পৰিস্থিতিৰো সৃষ্টি হৈছে সেয়ে অসম চৰকাৰৰ লগতে বি টি আৰ প্ৰমোদ বড়োৰ দৃষ্টি আকৰ্ষণ কৰিছে বড়ো অধ্যুষিত অঞ্চলৰ দৰিদ্ৰ ৰাইজে বিগত ছয় মাস ধরে মানে প্রচুর মানে প্রতিটা ভিলেজত মানে আজি এই ভিলেজত কালি এই ভিলেজত এনেকা করে মানে তাণ্ডব চলাই আছে হাতিয়ে প্রশাসন প্রশাসনকে মেসেজ দেওয়া হয়েছে আবার বলে কেউ আই পাওয়া নাই বন বিভাগের মানুষ সরকারক এইটাই আমি আহ্বান জানাইছো যাতে আমি আমার যান দুখিয়া মানুষ আছে ইয়াত যার মানে ঘৰ বাড়ি ভাঙিছে তাদের সাহায্য কিবা মানে সরকার তৰফৰ পৰা যাতে দিয়ে সেটাই আহ্বান জানাই কত কত আজি আমার এই আলুপারা পার্টু তাতে এটা ঘৰত সোমাইছিলে তাতে এটা ঘর ভাঙিছিলে পিছত আমার এম স্কুলত এম ইস্কুলের আলুপারা এম স্কুলের পর তারপর আমার গাঁবুড়া সরকারি গাড়া আলুবার গাঁৱৰ তার ঘরও মানে ভাঙিছিলে আৰু কি স্কুলত কিমান ক্ষতি কৰিছে স্কুলৰ মানে আমাৰ ৰান্ধনীঘৰৰ পৰা চাউল চাৰি পাঁচ বছৰ আনুমানিক হ'ব আৰু কি ক্ষতি কৰিছে মানে স্কুলত মানে ৰান্ধনীঘৰত ৱালটো ভাঙিছে চৰকাৰক এইটোৱে আহ্বান জনাইছোঁ যাতে চৰকাৰে বিহুতো ব্যৱস্থা গ্ৰহণ কৰে অতি সোনকালে নহ'লে আমাৰ দুখীয়া মানুহবিলাকে মানে টোপনিৰ মানে নোহোৱা হৈছে ডেইলি ডেইলি মানে ৰাতি টোপনি নোহোৱা হৈছে এনেকুৱা হৈ আছে আতংকৰ সৃষ্টি কৰিছে পৰ্বতঝৰাৰ পৰা কৰুণা অধিকাৰীৰ ৰিপৰ্ট অসম আদিত্য